ফ্ৰেণ্ডছ, আজি মই ফুৰিব আহিছোঁ। ফুৰিব মানে সিদিনা যে মই খালত মাছ দিছিলোঁ, সেই খালটো আজি চাব আহিছোঁ। মানে খালত মাছ চাছ সোমাইছে নে নাই, নে আধা চাধাৰে এনেই গ'ল, সেইবোৰ আমি চাব আহিছোঁ। ফ্ৰেণ্ডছ, এটা বস্তু চাওক, এই এতিয়া মাছ মাৰি আছোঁ, ৰ'ব ফ্ৰেণ্ডছ, পুৰা পলিচি পলিচি এ পৰিল ফ্ৰেণ্ডছ, কিবা এটা বস্তু এৰি থৈছি জোৱাল লৈ আহিছোঁ মাছ আনিবা। ফ্ৰেণ্ডছ, জোৱাল লৈ আহিছে এই অভদ্ৰত, আহিলে তোক দিব লাগিব এইবাৰ, এই জোৱাল ৰাখি থ'ল এইবাৰ। ফ্ৰেণ্ডছ, এই আজি নেক্সট ডেটোত মই মানে সিহঁতে আজিও আহিব পাৰে, মানে মই ইয়াত বেছি প্ৰায়ভাগ আহি নাথাকোঁ না, সিহঁতে আহিব পাৰে, সেইকাৰণে মই ইয়াত অলপ চোফা পাতি আছোঁ। ফ্ৰেণ্ডছ, আহিছে আহিছে আহিছে, হয় হয় মই কোৱাটো হয়, আহিব বুলি মই গম পাইছিলোঁ, আহিছে দেখিছে না ফ্ৰেণ্ডছ। এই সেই দুটা আজি বেয়া মানিম আৰু সিহঁতক, সদায় সদায় কষ্ট কৰি এটা আধাৰ দিওঁ, সদায় সদায় মাছ মাৰিব আহে দিম আজি। এই দুটা লগ এইটো কৰিম, আপোনালোকক জুম কৰি দেখুৱাই দিছোঁ এই দুটা। আহিলে অলপ ওচৰত, আহি আছে ফ্ৰেণ্ডছ, ক'ত ক'ত, ৰ আজি ৰ আজি ৰ পূৰা মুখ দেখা পাইছোঁ তোৰ, এই ৰ ৰ ৰ এই ৰ ৰ এই ৰ আজি ৰ এই ৰ তোক আজি দিম আজি, এই ৰ এই ৰ ৰ ৰ ৰ এই ৰ ৰ ৰ ৰ ইমান দাউৰিছে তে, কৈ কৈ মাছ কথা তই কেমাৰ বেয়া আজি বেয়া বাৰু তই কেমাৰা কিয়া কিয়া কিয়া।